জয়হল বিনেশ ফোগাট মল্লযুঁজৰ আখাৰাত নহয় ৰাজনীতিৰ আখাৰাত বিনেশ ফোগাটৰ জয়। ৰাজনীতিৰ পথাৰত প্ৰথমবাৰ খোজ দিয়ে হাৰিয়ানা বিধানসভা নিৰ্বাচনত জয়লাভ কৰিলে বিনেশ ফোগাটে। অলিম্পিকত সামান্য ওজনৰ বাবে পদক বঞ্চিত হোৱাৰ দুখ পাহৰিব পৰা নাছিল বিনেশে। কিন্তু বিনেশৰ ব্যক্তিত্বৰ ওজন বিপক্ষৰ ওপৰত হৈ পৰিল প্ৰচণ্ড ভৰ। অলিম্পিকৰ পদক হেৰুৱালেও ৰাইজৰ ভোট হেৰুৱাবলগীয়া নহ'ল বিনেশে। लड़की की हर उस महिला की लड़ाई है जो संघर्ष के रास्ते को हमेशा चुनती है। आज संघर्ष की जीत हुई है, सच्चाई की जीत हुई है और मैं चाहती हूँ कि हमारे लोगों ने जो प्यार प्रेम दिया है, जो इस देश ने मेरे को प्यार प्रेम दिया है, उसको मैं हमेशा बना के रखूँ, उनके विश्वास को हमेशा बना के रखूँ। বিনেশৰ বাবে এই জয় আছিল বহু প্ৰত্যাহ্বানমূলক, কাৰণ বিপক্ষত আছিল শাসকীয় বিজেপি দলৰ শক্তি। শাসকীয় মন্ত্ৰীৰ যৌন কেলেংকাৰী উদঙাই প্ৰতিবাদত নমা বিনেশক হৰুৱাটো মূল টাৰ্গেট আছিল বিজেপিৰ। কিন্তু নতুনকৈ ৰাজনীতিৰ ক্ষেত্ৰখনত প্ৰৱেশ কৰিয়েই জয়ৰে অভিযান আৰম্ভ কৰিলে প্ৰাক্তন অলিম্পিয়ানগৰাকীয়ে। মঙলবাৰে জুলানা বিধানসভাৰ আসনৰ পৰা কংগ্ৰেছৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰি বিনেশ ফোগাটে তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী যোগেশ বৈৰাগীক কাঠে কাঠে যুঁজ দি 6015টা ভোটত পৰাস্ত কৰে। এই জয়লাভত উৎসাহিত হৈ পৰিছে বিনেশ। राजनीति में अगर आ गए हैं तो कंटिन्यू इधर ही रखेंगे। लोगों ने प्यार प्रेम दिया है, उनके लिए काम भी करना पड़ेगा। फील्ड में रह के ऐसा तो है नहीं कि हम दोनों चीजें कर सकते हैं। शहर की अकेले की बात नहीं है, पूरे जुलाना विधानसभा के जो लोगों ने जो मेरे को प्यार प्रेम दिया है, जितनी उम्मीद से मुझे वोट किया, हर एक वोट को मैं चाहती हूँ कि हर एक वो वोटर खुश होना चाहिए जिन्होंने मेरे पे उम्मीद जताई है, तो वो कोशिश रहेगी हमारी। ইফালে বিনেশে প্ৰতিদ্বন্দ্বিতা কৰা হাৰিয়ানাৰ জিন্দ জিলাৰ জুলানাৰ আসনখন শেষবাৰৰ বাবে কংগ্ৰেছে 2005 চনত দখল কৰিছিল। 19 বছৰৰ পিছত সমষ্টি পুনৰুদ্ধাৰ কৰা ফোগাটৰ এই জয় এক ঐতিহাসিক জয় হিচাপে বিবেচিত হৈ পৰিছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। জয় হল বিনেশ ফোগাট। মল্লযুঁজৰ আখাৰাত নহয় ৰাজনীতিৰ আখাৰাত বিনেশ ফোগাটৰ জয়। ৰাজনীতিৰ পথাৰত প্ৰথমবাৰ খোজ দিয়ে হাৰিয়ানা বিধানসভা নিৰ্বাচনত জয়লাভ কৰিলে বিনেশ ফোগাটে। অলিম্পিকত সামান্য ওজনৰ বাবে পদক বঞ্চিত হোৱাৰ দুখ পাহৰিব পৰা নাছিল বিনেশে। কিন্তু বিনেশৰ ব্যক্তিত্বৰ ওজন বিপক্ষৰ ওপৰত হৈ পৰিল প্ৰচণ্ড ভৰ। অলিম্পিকৰ পদক হেৰুৱালেও ৰাইজৰ ভোট হেৰুৱাবলগীয়া নহ'ল বিনেশে। लड़की की हर उस महिला की लड़ाई है जो संघर्ष के रास्ते को हमेशा चुनती है। आज संघर्ष की जीत हुई है, सच्चाई की जीत हुई है और मैं चाहती हूँ कि हमारे लोगों ने जो प्यार प्रेम दिया है, जो इस देश ने मेरे को प्यार प्रेम दिया है, उसको मैं हमेशा बना के रखूँ, उनके विश्वास को हमेशा बना के रखूँ। বিনেশৰ বাবে এই জয় আছিল বহু প্ৰত্যাহ্বানমূলক, কাৰণ বিপক্ষত আছিল শাসকীয় বিজেপি দলৰ শক্তি। শাসকীয় মন্ত্ৰীৰ যৌন কেলেংকাৰী উদঙাই প্ৰতিবাদত নমা বিনেশক হৰুৱাটো মূল টাৰ্গেট আছিল বিজেপিৰ। কিন্তু নতুনকৈ ৰাজনীতিৰ ক্ষেত্ৰখনত প্ৰৱেশ কৰিয়েই জয়ৰে অভিযান আৰম্ভ কৰিলে প্ৰাক্তন অলিম্পিয়ানগৰাকীয়ে। মঙলবাৰে জুলানা বিধানসভাৰ আসনৰ পৰা কংগ্ৰেছৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰি বিনেশ ফোগাটে তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী যোগেশ বৈৰাগীক কাঠে কাঠে যুঁজ দি 6015টা ভোটত পৰাস্ত কৰে। এই জয়লাভত উৎসাহিত হৈ পৰিছে বিনেশ। राजनीति में अगर आ गए हैं तो कंटिन्यू इधर ही रखेंगे। लोगों ने प्यार प्रेम दिया है, उनके लिए काम भी करना पड़ेगा। फील्ड में रह के ऐसा तो है नहीं कि हम दोनों चीजें कर सकते हैं। शहर की अकेले की बात नहीं है, पूरे जुलाना विधानसभा के जो लोगों ने जो मेरे को प्यार प्रेम दिया है, जितनी उम्मीद से मुझे वोट किया, हर एक वोट को मैं चाहती हूँ कि हर एक वो वोटर खुश होना चाहिए जिन्होंने मेरे पे उम्मीद जताई है, तो वो कोशिश रहेगी हमारी। ইফালে বিনেশে প্ৰতিদ্বন্দ্বিতা কৰা হাৰিয়ানাৰ জিন্দ জিলাৰ জুলানাৰ আসনখন শেষবাৰৰ বাবে কংগ্ৰেছে 2005 চনত দখল কৰিছিল। 19 বছৰৰ পিছত সমষ্টি পুনৰুদ্ধাৰ কৰা ফোগাটৰ এই জয় এক ঐতিহাসিক জয় হিচাপে বিবেচিত হৈ পৰিছে। ব্যুৰ' ৰিপৰ্ট,
নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।